জুবিন দা চিৰবিদায়। কথা ৰাজু কলিতা। পাঠ কৰিব লৈছোঁ মই গীতিমণি বৰাই। জুবিন দা চিৰবিদায়। আপুনি উজ্বলি থকা এটি উজ্জ্বল নক্ষত্ৰ। আপুনি সকলোৰে মনৰ এক নিভাঁজ কোণত ঠাই ল'লে। কেনেকৈনো কওঁ, ভগৱানৰ ওচৰত আপোনাৰ আত্মাৰ সদ্গতি কামনা কৰিলোঁ বুলি। যাৰ গানে মানুহৰ মন চিনিছিল, যাৰ গানে হৃদয়ৰ দুৱাৰ খুলিছিল, যাৰ গানে সকলোৰে প্ৰেমত পৰিবলৈ শিকাইছিল, তেওঁতো আজি নাই। সম্ভৱ জানো আপোনাৰ অবিহনে? কোটি কোটি মানুহৰ আস্থা বিশ্বাস চিনি আপুনি কিয় গুচি গ'ল জুবিন দা? আপোনাৰ নামেই সুকীয়া এক পৰিচয়। বিশ্বব্যাপী আছে আপোনাৰ উদাত্ত কণ্ঠ। ভগৱান হিচাপে আখ্যা পোৱা আপুনি নৱপ্ৰজন্মৰ প্ৰথমজন গায়ক। ভগৱান আছিল আপুনি দুখীয়া আৰ্তজনৰ। সুখ দুখৰ লগৰী আপোনাৰ প্ৰতিটো গান। আপোনাৰ গানত এক সুকীয়া মাদকতা বিচাৰি পাওঁ। আপুনি আছিল সৃষ্টি, আপুনি আছিল বৃষ্টি। এটি ভূতাতৰা হৈ জিলিকি থাকিব সকলোৰে মনৰ দৃষ্টি। আপুনি দয়ালু মনৰ এক অংগীকাৰ। আপোনাৰ প্ৰতিটো গানত আছে অৰ্থৰ ঝংকাৰ। ক্লান্ত হৈ বৈ আছে মানুহৰ মনত এক সুকীয়া সুৰকাৰ। আপুনি সাগৰ ভাল পায়, নদী ভাল পায়, আকৌ সেই সাগৰতেই আপোনাৰ অন্তিম বিদায়। কেনেকৈ মানি লওঁ মোৰ দৰে হাজাৰজনে? জুবিন দা মাথো এটি নাম নহয়, আমাৰ আবেগ। জুবিন আমাৰ সত্তা। জুবিন দা আপুনি এতিয়াও জীয়াই আছে আমাৰ মাজত। আপোনাৰ অবিহনে জানো সি মায়াবিনী গান সম্ভৱ? আপোনাৰ মনোমোহা গীতেৰে নিতৌ স্বাদ লওঁ পুৱা গধূলি। নিতৌ গুণগুণাওঁ মনলৈ উভতি আহে লৰালি। আপোনাৰ মহানুভৱতাই হাজাৰজনক কৰিলে মুগ্ধ। আপুনি দিলে সততাৰ পৰিচয়, আপুনি দিলে ব্যক্তি বিশেষে পৰিচয়। যুগ যুগ জিলিকি থাকিব আপুনি দেশৰ সম্পদ হৈ। এটা কণ্ঠ ৰুদ্ধ হ'ল। কেনেকৈ জ্বলাওঁ আপোনাৰ ফটোৰ সন্মুখত এগছি বন্তি? কেনেকৈ চাওঁ আপোনাৰ জোন যেন জিলিকি থকা উজ্জ্বল মুখখনি? মুম্বাইত বঁটা ল'বলৈ মূৰত গামোচাৰ পাগুৰি মাৰি যোৱা সেই দৃশ্যই আজি যেন সকলোৰে মন বিষাদ কৰি তুলিছে। শিশুৰ পৰা বৃদ্ধজনলৈ আজি যেন অশ্ৰুসিক্ত নয়ন। বিদায় জুবিন দা। আপুনি দিয়া সোণৰ অসমে আপোনাক যুগে যুগে মনত ৰাখিব। সদায় মনত পৰিব আপোনাক। তেতিয়াই নিস্তব্ধ অজ্বলিত জোনটিলৈ যাই শুনিম আপোনাৰ সুমধুৰ কণ্ঠত মায়াবিনী আৰু হাজাৰ গান, কবিতা, মধুবাক্য। চিৰবিদায় জুবিন দা। থাকি গ'ল মানসপটত আপোনাৰ সুমধুৰ গানবোৰ, নিস্বাৰ্থ কামবোৰ, প্ৰেৰণাদায়ক কথাবোৰ। ধন্যবাদ।